অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে যোৱা 27 তাৰিখে লাষ্ট ডেট কৰি যিসকলে টিকেট বিচাৰিব তেওঁলোকৰ পৰা আমি আবেদন পত্ৰ বিচাৰিছিলোঁ আৰু ৰাজীৱ ভৱনৰ শেহতীয়া তথ্যমতে মৰিয়নী বিধানসভা সমষ্টিৰ বাবে 10 জন ব্যক্তিয়ে আবেদন কৰিছে কংগ্ৰেছৰ টিকটৰ কাৰণে থাওৰা বিধানসভা সমষ্টিৰ টিকটৰ বাবে 5 জন ব্যক্তিয়ে আবেদন কৰিছে টিকেট বিচাৰি ভৱানীপুৰ বিধানসভা সমষ্টিৰ টিকটৰ বাবে 11 জন ব্যক্তিয়ে কংগ্ৰেছৰ টিকেট বিচাৰি আবেদন কৰিছে তামুলপুৰ বিধানসভা সমষ্টিৰ টিকেট বিচাৰি 4 জন ব্যক্তি আবেদন কৰিছে আৰু গোসাইগাঁও বিধানসভা সমষ্টিৰ টিকেট বিচাৰি 4 জন ব্যক্তি আবেদন কৰিছে আৰু তাৰ লগতে মাজুলীত যিহেতু উপনিৰ্বাচন নিৰ্বাচন আয়োগে ঘোষণা কৰা নাই তথাপিও মাজুলীৰ বাবেও আমি আবেদন পত্ৰ বিচাৰিছিলোঁ মাজুলীৰ বাবে সৰ্বাধিক 13 জন ব্যক্তিয়ে কংগ্ৰেছৰ টিকেট বিচাৰি আবেদন কৰিছে গতিকে ইতিমধ্যে আমাৰ এই প্ৰক্ৰিয়া প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা আমি কিছু আগুৱাই আহিছোঁ অহা মাহৰ এক তাৰিখে অসমৰ পৰ্যবেক্ষক সৰ্বভাৰতীয় কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰী অসমলৈ আহিব আৰু তাৰ পিছত গোটেই প্ৰক্ৰিয়া অতি সোনকালে আমাৰ কাক কাক টিকেট দিয়া হ'ব আমাৰ কংগ্ৰেছৰ আহি থকা নিৰ্বাচনত কেনেকুৱা ৰণনীতি হ'ব গোটেইখিনি কম দিনতে স্পষ্ট হ'ব আপোনালোকৰ জৰিয়তে গোটেই কথাখিনি আমি অসমৰ ৰাইজক আৰু উপনিৰ্বাচন হ'ব লগা সমষ্টিৰ সন্মানীয় ৰাইজক আমি অৱগত কৰাম মোট আপুনি মৰিয়নী 10 জন থাওৰা 5 জন ভৱানীপুৰ 11 জন তামুলপুৰ 4 জন গোসাইগাঁও 4 জন আৰু মাজুলী 13 জন সেই 13 জন হয়তো এতিয়া এই উপনিৰ্বাচনৰ কাৰণে নিৰ্বাচন আয়োগে ঘোষণা কৰা নাই মাজুলী বিধানসভা সমষ্টি যাৰ কাৰণে 13 জন এতিয়া নাহে